নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো জব ডট ইনফলৈ। বন্ধুসকল, আহিছে ভাল খবৰ। ডাইৰেক্টৰেট অফ কালচাৰেল এফেয়াৰ্ছৰ পৰা ভাল খবৰ ঘোষণা কৰা হৈছে এক্সাম ডেট। আপোনালোকৰ এক্সাম হ'ব 28 ফেব্ৰুৱাৰী। পুৱা 9:30 বজাৰ পৰা 12 বজাৰ ভিতৰত হ'ব জুনিয়ৰ এছিষ্টেণ্ট আৰু জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেলৰ এক্সামিনেশ্যন। এই লিষ্টত ভেনুসমূহো দিয়া হৈছে। গুৱাহাটীতে হ'ব আপোনালোকৰ ৰিটেন এক্সামটো। নেক্সট, যদি আপোনালোকে এপ্লাই কৰিছিল লাইব্ৰেৰী এছিষ্টেণ্ট ইনষ্ট্ৰাক্টৰ, ছিনিয়ৰ ফটোগ্ৰাফাৰ, ড্ৰামা আৰ্টিষ্ট, একম্পেনিষ্ট তাবলা, একম্পেনিষ্ট তানপুৰা, ইনষ্টিটিউট অফ সত্ৰীয়া নৃত্য আৰু পাব্লিকেশ্যন এছিষ্টেণ্টৰ, আপোনালোকৰ এক্সাম হ'ব 2 বজাৰ পৰা 4 বজাৰ ভিতৰত কামৰূপ একাডেমি হায়াৰ ছেকেণ্ডেৰী স্কুলত, আগবাঢ়িছোঁ এডমিট কাৰ্ডৰ ফালে। ডাইৰেক্টৰেট অফ কালচাৰেল এফেয়াৰ্ছৰ অফিচিয়েল ৱেবছাইটৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড 23 ফেব্ৰুৱাৰীৰ পৰা, মানে আজিৰে পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ডসমূহ। আৰু লগতে আপোনালোকৰ এডমিট কাৰ্ডসমূহ বাই পোষ্টটো পঠিওৱা হৈছে। ইয়াৰ ভিতৰত যিসকল কেণ্ডিডেটে বাই পোষ্ট আপোনালোকৰ এডমিট কাৰ্ড নাপায় বা ডাউনলোডো কৰিব পৰা নাই, তেওঁলোকে কালচাৰেল এফেয়াৰ্ছৰ নিজে কালেক্ট কৰিব পাৰিব আপোনালোকৰ এডমিট কাৰ্ড। মন দিব, 27 ফেব্ৰুৱাৰী ৰাতিপুৱা 11 বজাৰ পৰা 4 বজাৰ ভিতৰত গৈ কালেক্ট কৰিব পাৰিব আপোনালোকৰ এডমিট কাৰ্ডসমূহ। আৰু এই ক্ষেত্ৰত আপোনালোকে প্ৰভাইড কৰাব লাগিব আপোনালোকৰ আইডি প্ৰুফ। যিকোনো সহায়ৰ কাৰণে বা ক্লিয়াৰিফিকেশ্যনৰ কাৰণে আপোনালোকে হেল্পলাইন নম্বৰত কল কৰিব পাৰে আপোনালোকৰ অসুবিধাসমূহ জনাবলৈ। বন্ধুসকল, মুকলি কৰা হৈছে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং ৱেবছাইট চাকৰিৰ বাবে, য'ত আপোনালোকে এক্সাম ৰিলেটেড ইছ্যুসমূহৰ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ, ডাউনলোড কৰিব পাৰিব প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ, শ্বেয়াৰ কৰিব পাৰিব ডকুমেণ্ট আৰু ফটো, চাব পাৰিব লেটেষ্ট জব নটিফিকেশ্যনসমূহ। আজিয়ে কৰক নিজকে ৰেজিষ্টাৰ্ড এক্সাম হটস্পট .in-ত। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো পাব, তাৰপৰা আপোনালোকে ফ'ল' কৰি চিধা আমাৰ এক্সাম হটস্পট .in-ৰ ৱেবছাইটত যাব পাৰিব। সকলোকে এই এডমিট কাৰ্ড চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক জব ডট ইনফ'ৰ অফিচিয়েল ৱেবছাইট job.info.com। আমাৰ জব ডট ইনফ'ৰ অফিচিয়েল ৱেবছাইটতো পাব, তাৰপৰা আপোনালোকে ফ'ল' কৰি চিধা এই এডমিট কাৰ্ড চিধা ডাউনলোড কৰি ল'ব পাৰিব। যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন, কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। ভিডিঅ'ত সৰ্বে ধন্যবাদ। জয় আই অসম।